বন্ধু বান্ধৱীসকল, আজি বনাবলৈ ওলাইছো কল পচলাৰ তৰকাৰী। প্ৰথমে মই কল পচলাখিনি কাটি লৈছো। এইদৰে সৰু সৰুকৈ কাটি লৈছো। এইখিনি কল পচলা কাটি ললো। কল পচলাখিনিৰ জোখত মই অলপ নিমখ লৈছো আৰু এইখিনি এতিয়া এনেকে মোহাৰি দিম। এইখিনি হৈ গৈছে। এতিয়া গেছৰ ফ্লেম অন কৰি মই কুকাৰ এটা বহাই দিছো। কুকাৰটো গৰম হোৱাত মই এতিয়া কুকিং অইল 3 চামুচ দি দিছো। তেলখিনি অলপ গৰম হৈছে। এতিয়া মই ইয়াতে প্ৰথমে দিছো 5 ফুৰণ, লগতে দিছো 2টা শুকান জলকীয়া আৰু 2 খিলা তেজপাত। এইখিনি অলপ লৰাই লৈছো। তাৰ পাছত এতিয়া দিছো 2টা মিহিকৈ কাটি লোৱা পিঁয়াজ। মই লৈছো কেইফুটামান নহৰু আৰু এডোখৰ আদা। এইখিনি অলপমান এনেকে থেতেলিয়াই লৈছো। এতিয়া এইখিনিও মই ইয়াত দি দিছো। অলপমান ভাজি ল'ম আদা নহৰুৰ কেঁচা গোন্ধ নোযোৱালৈ। এয়া মই 2টা আলু সৰু সৰুকৈ টুকুৰা কৰি কাটি লৈছিলো। এতিয়া এইখিনিও ইয়াতে দি দিছো। আলুখিনি দিয়াৰ পাছত পুনৰ আটাইখিনি ভালদৰে ভাজি লৈছো। এতিয়া ইয়াতে কাটি থোৱা কল পচলাখিনিও দি দিছো। আটাইখিনি ভালদৰে মিহলাই দিছো। এতিয়া মই ইয়াত লৈছো মচুৰ দাইল। দাইলখিনি মই আগতীয়াকৈ ধুই ৰাখিছিলো আৰু এতিয়া লৈ লৈছো। দাইলৰ পৰিমাণ আপোনালোকে মন পছন্দ অনুসৰি কম বেছি কৰিব পাৰিব। আটাইখিনি 5 মিনিটৰ বাবে ভাজি ললো। এতিয়া মই ইয়াতে দিছো হালধি গুড়ি, নিমখ আৰু এয়া অলপমান জিৰা পাউডাৰ। আটাইখিনি ভালদৰে মিহলাই দিছো। দুটা জলকীয়া এনেকে দুফাল কৰি কাটি দিছো। এইখিনি হৈ গৈছে। এতিয়া মই ইয়াতে দিম পানী।
তৰকাৰী বনাইছোঁ যিহেতু পানী অলপ সৰহকৈ দিছোঁ, কিন্তু যদি আপোনালোকে অলপ গোটাকৈ খাব বিচাৰে তেতিয়াহ'লে পানী অলপ কমাই দিব। আটাইখিনি এবাৰ মিহলাই ল'লোঁ। তাৰপাছত এতিয়া কুকাৰৰ ঢাকনিখন বন্ধ কৰি দিছোঁ আৰু কুকাৰটো এনেদৰেই ৰাখি 3টা চিটি আমি দি ল'ম। এয়া 3টা চিটি মই দি ল'লোঁ। এতিয়া গেছৰ ফ্লেম অফ কৰি দিছোঁ আৰু কুকাৰটোৰ প্ৰেছাৰ নোহোৱা হ'বলৈ ৰাখি দিছোঁ। মই কুকাৰৰ ঢাকনিখন খুলি দেখাইছোঁ, চাওক। এয়া আমাৰ কল পচলাৰ তৰকাৰী তৈয়াৰ। আৰু এয়া মই গৰমে গৰমে কল পচলাৰ তৰকাৰী বাতি এটাত ছাৰ্ভ কৰিছোঁ। আপোনালোকেও এইদৰে কল পচলাৰ তৰকাৰী তৈয়াৰ কৰি খাওক। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।